প্রধানমন্ত্রী হাই হাই নৌকাময় রাজপথের উপর হাল বাই প্রতিবাদ রাইজর ধন্দ দিবলে গাদীত বহে জনপ্রতিনিধি রাইজর ভোট লওয়ার পিছত লুটি পুটি রাইজর ধন খাব পারি সেটাই উদ্দেশ্য সেইকারণে গাদীত বহে রাইজর কাম করার কারণে গাদীত নবহে গতি আজ উপায়হীন রাইজ আজ রাজপথলে উলাই আছে রাইজ ইয়াত প্রতিবাদ করেছে আজ ইয়াত হাল বাইছে ইয়াতে কঠিয়া পাড়িছে এয়া ঢেকিয়াজুলির 5 নং ওয়ার্ডৰ শহীদ রূপক নাথ রাইজৰ ক্ষোভ চাওক কিদৰে বোকাময় পথৰ ওপৰত হাল বাই প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে প্ৰতিবাদকাৰী ৰাইজৰ মুখত অসম চৰকাৰ মুৰ্দাবাদ পৌৰসভা মুৰ্দাবাদ ধ্বনি ঢেকিয়াজুলি 5 নং ৱাৰ্ডৰ সাপ্তাহিক বজাৰখনৰ গেলা পচা আৱৰ্জনা এই পথটোৰে নিৰ্গত হয় ফলত বছৰ 12 মাহে বোকা পানীৰে পৰিপূৰ্ণ হৈ থাকে পথটো স্থানীয় ৰাইজে পথটোৰ মেৰামতিৰ বাবে কেইবাবাৰো পৌৰসভাৰ সভাপতি বিধায়কক অৱগত কৰাৰ পিছতো কোনো সুফল নোপোৱাৰ অভিযোগ ক্ষুব্ধ ৰাইজৰ চব্জি বজাৰ গোটেইখন ইয়াতে হয় আৰু গেলা চব্জি তব্জি যিমান যি আছে ইয়াতে পেলায় পেলাই ৰাস্তাৰ এনেকুৱা অৱস্থা আজিলৈকে ৰাস্তাটোৰ নামত এটা টকা মানে মিউনিচিপালিটিয়ে খৰচ নকৰে এটা কাৰণটো কি আমিতো সবে টেক্স দি ভৰি আছো আমি বারবার পৌরপতিক আবেদন নিবেদন কৰি আহিছো ঢেকিয়াজুলিৰ বিধায়কক আমি আবেদন নিবেদন কৰি আহিছো যে এই ৰাস্তাটো আপোনালোকে মেৰামতি কৰি দিয়ক সব কিদৰে বোকাময় পথটোৰ সামগ্ৰী ভৰ্তি ঠেলাখন ঠেলিবলগীয়া হৈছে 3 জন মানুহে আজি এজাক বৰষুণতে আঁঠুলৈকে পানী হয় মানুহৰ ঘৰে দুৱাৰে পানী সোমায় কিন্তু এই নিৰ্লজ্জ চৰকাৰখনৰ এই নিৰ্লজ্জ পৌৰপতিৰ কোনো ধৰণৰ কাম নাই তেওঁলোকৰ কোনো ধৰণৰ ৰাইজৰ প্ৰতি তেওঁলোকৰ জ্ঞান নাই প্ৰতিবাদে ৰাইজৰ হুংকাৰ অহা 72 ঘণ্টাৰ ভিতৰত পথ মেৰামতিৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে ঘেৰাও কৰা হ'ব ঢেকিয়াজুলি পৌৰসভা যদি এই আন্দোলনৰ জৰিয়তে পৌৰপতি বা বিধায়কে বা বিভাগে যদি কোনো ধৰণৰ কাণ সাৰ দি তেওঁলোকে এই কামটো নকৰে তেতিয়াহ'লে আমি অহা 72 ঘণ্টাৰ পিছত ঢেকিয়াজুলি পৌৰসভা আমি ঘেৰাও কৰিম ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজ নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰধানমন্ত্ৰী হাই হাই